প্রধানমন্ত্রী নরেন্দ্র মোদীর গৃহরাজ্য গুজরাটত এইবার ঘটিল অঘটন। যি গুজরাটত 2014 চনত 100% আসন বিজেপিয়ে দখল কৰিছিল, অর্থাৎ 26খন আসনেই বিজেপিয়ে দখল কৰিছিল। যি গুজরাটত 2019 চনত পুনৰ 100% আসন বিজেপিয়ে দখল কৰিছিল, 26খনেই বিজেপিয়ে দখল কৰিছিল। 2014 আৰু 2019ত প্ৰতিখন আসনতে বিজেপিয়ে 50%তকৈ অধিক ভোট পাইছিল। এইবাৰ কিন্তু এখন আসনত কংগ্ৰেছ জয়ী হ'ল। কিন্তু কেনেকৈ কংগ্ৰেছ এখন আসনত, গুজৰাটৰ এখন আসনত জয়ী হ'ব পাৰিলে, এইটো কিন্তু ৰাজনীতিৰ এটা প্ৰাসংগিক প্ৰশ্ন। নমস্কাৰ প্ৰিয় দৰ্শক, সকলোকে স্বাগতম জনাইছোঁ, মই পাৰ্থ বৰা। প্ৰিয় দৰ্শক, বনসকান্থা নামৰ এটা সমষ্টিৰ পৰা কংগ্ৰেছৰ এগৰাকী মহিলা প্ৰাৰ্থী জয়ী হ'ল। প্ৰায় 30,000 ভোটৰ ব্যৱধানত কংগ্ৰেছৰ মহিলা প্ৰাৰ্থীগৰাকীয়ে বিজেপিৰ প্ৰাৰ্থীগৰাকীক পৰাভূত কৰিলে। জ্ঞানী বেন ঠাকুৰ হৈছে সেই কংগ্ৰেছৰ মহিলা প্ৰাৰ্থীগৰাকীৰ নাম। তেওঁ 2017 চনত জয়ী হৈছিলে বিধানসভা নিৰ্বাচনত। ভাৱ নামৰ এটা সমষ্টিটোৰ পৰা তেওঁ বিধায়ক হৈছিলে আৰু ভাৱ সমষ্টিটো হৈছে বনসকান্থা সমষ্টিটোতে অন্তৰ্ভুক্ত। 2017 চনত তেওঁ পৰাভূত কৰিছিলে বিজেপিৰ শংকৰ চৌধুৰীক। শংকৰ চৌধুৰী হৈছে বৰ্তমান গুজৰাট বিধানসভাৰ স্পীকাৰ আৰু পুনৰ তেওঁ 5 বছৰৰ পিছত অৰ্থাৎ 2022 চনত সেই সমষ্টিটোৰ পৰা, ভাৱ সমষ্টিটোৰ পৰা কংগ্ৰেছৰ জ্ঞানীবেন ঠাকুৰ পুনৰ জয়ী হৈছিল। এইবাৰ তেওঁক প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছিল বনসকান্থা সমষ্টিটোৰ পৰা। কংগ্ৰেছৰ প্ৰাৰ্থী হৈছিল তেওঁ। তেওঁ নিৰ্বাচন খেলিবলৈ তেওঁৰ হাতত পৰ্যাপ্ত ধন নাছিল। ক্ৰাউড ফাণ্ডিং কৰি তেওঁ নিৰ্বাচনত অৱতীৰ্ণ হৈছিল আৰু কংগ্ৰেছে এক প্ৰকাৰ ধৰিয়ে লৈছিলে এই সমষ্টিটো বিজেপিৰ দখললৈ যাব। কিন্তু ঘটিল অঘটন। জ্ঞানীবেন ঠাকুৰে পৰাভূত কৰিলে ৰেখাবেন চৌধুৰীক। গুজৰাটত যিসকল মহিলা তেওঁলোকৰ নামৰ মাজত বেন শব্দটো ব্যৱহাৰ কৰে, বেন অৰ্থাৎ বেহেন অৰ্থাৎ ভগ্নী, জ্ঞানীবেন ঠাকুৰে পৰাভূত কৰিলে বিজেপিৰ ৰেখাবেন চৌধুৰীক। ৰেখাবেন চৌধুৰী হৈছে শংকৰ চৌধুৰী, যি শংকৰ চৌধুৰীৰ কথা মই উল্লেখ কৰিলোঁ, তেওঁৰ ঘনিষ্ঠ প্ৰতিজী। আৰু এয়া কেনেকৈ হ'বলৈ পালে, ইয়াৰ বিভিন্ন কাৰণ বিভিন্ন সময়ত বিশেষকৈ ৰাষ্ট্ৰীয় সংবাদ মাধ্যমসমূহত বিশ্লেষণ কৰা হৈছে। অৰ্থাৎ বিজেপিয়ে এইবাৰ 100% গুজৰাটত আসন জয়ী হোৱাৰ যি হেট্ৰিক, সেই হেট্ৰিক কৰিব নোৱাৰিলে। ইয়াত হেঙাৰ হিচাপে থিয় দিলে জ্ঞানীবেন ঠাকুৰ। আৰু জ্ঞানীবেন ঠাকুৰৰ যিটো সমষ্টি বনসকান্থা সমষ্টি, এই সমষ্টিটোৰ বহু লোক, প্ৰায় বুজন সংখ্যক লোকে, অধিকাংশ লোকেই ডিপেণ্ডেণ্ট বা তেওঁলোক নিৰ্ভৰশীল দুগ্ধ ব্যৱসায়ী। আৰু দুগ্ধ ব্যৱসায়ী সেই সমষ্টিটোত পৰিচালিত হয় সমবায় সমিতিসমূহৰ যোগেদি, কোঅপাৰেটিভ ছ'চাইটিসমূহৰ যোগেদি। দুগ্ধৰ যি উৎপাদন, সেই উৎপাদন পৰিচালিত হয় আৰু তেওঁলোকে সেই দুগ্ধ আন যিবোৰ সমবায় সমিতি, যিবোৰ সমবায় সমিতিয়ে দুগ্ধৰ বিভিন্ন প্ৰডাক্ট উৎপাদন কৰে, সেই সমবায় সমিতিবোৰলৈ দুগ্ধ প্ৰেৰণ কৰে। গতিকে বিভিন্নজনে ক'ব খোজে, বিশেষকৈ বনসকান্থা সমষ্টিত যি কেলেংকাৰী সংঘটিত হৈছিল এই সমবায় সমিতিসমূহত বা সমবায় বেংকসমূহত, সেই কেলেংকাৰীৰ কাৰণে এই সমষ্টিটোৰ লোকসকল এক প্ৰকাৰ অতিষ্ঠ হৈ গৈছিল বিজেপিৰ নেতৃত্বৰ প্ৰতি। আৰু বিজেপিক এক উচিত শিক্ষা দিবলৈ তেওঁলোক আকৰ্ষিত হৈছিল বা তেওঁলোকে ভোট প্ৰদান কৰিছিল কংগ্ৰেছৰ এই প্ৰাৰ্থীগৰাকীক। মন কৰিব, ওচৰৰ যিটো সমষ্টি পাটানা সমষ্টি, সমীপৰ যিটো সমষ্টি, সেই সমষ্টিটোতো অধিকাংশ লোক দুগ্ধ ব্যৱসায়ীৰ সৈতে জড়িত আৰু সমবায় সমিতিৰ যোগেদি এই ব্যৱসায় তেওঁলোকে আগবঢ়াই লৈ যায়। সেই সমষ্টিটোতো বহুত কম ভোটৰ মাৰ্জিনত কংগ্ৰেছৰ প্ৰাৰ্থীজন পৰাজিত হৈছে। সেই সমষ্টিটোতো বিজেপিয়ে ভাল ফলাফল প্ৰদৰ্শন কৰিব পৰা নাই। আনন্দ নামৰ যিটো সমষ্টি, সেই সমষ্টিটোতো কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে ভাল ফলাফল প্ৰদৰ্শন কৰিছে। অৰ্থাৎ গুজৰাটত যিকেইটা সমষ্টিত দুগ্ধ উৎপাদন হয় সমবায় সমিতিসমূহৰ যোগেদি, সেই সমষ্টিকেইটাত কিন্তু কংগ্ৰেছে তুলনামূলকভাৱে ভাল ফলাফল প্ৰদৰ্শন কৰিবলৈ সক্ষম হৈছে। কংগ্ৰেছৰ ভোট শ্বেয়াৰ বাঢ়িছে আৰু এটা সমষ্টিত কংগ্ৰেছৰ যিজন প্ৰাৰ্থী, সেই প্ৰাৰ্থীজন গৰাকী জয়ী হোৱা পৰিলক্ষিত হৈছে। অমিত শ্বাহ ভাৰতৰ গৃহমন্ত্ৰী, তেওঁ সমবায় মন্ত্ৰীও, গতিকে গুজৰাটৰ বহু সমবায়ত সেই ধৰণৰ ঘটনা ঘটাৰ কাৰণে বিজেপিক এক প্ৰকাৰ গুজৰাটৰ ৰাইজে শিক্ষা দিয়া বুলি বিভিন্নজনে মন্তব্য কৰে। জ্ঞানীবেন চৌধুৰী ৰাজনৈতিক, জ্ঞানীবেন ঠাকুৰ ৰাজনৈতিকভাৱে যথেষ্ট সক্ৰিয়। তেওঁ জন্মলগ্নৰ পৰাই বা তেওঁ আৰম্ভণিৰ পৰাই বিজেপি কংগ্ৰেছ দলটোৰ সৈতে জড়িত। যি সময়ত গুজৰাটত বিজেপিৰ যি ক্ষমতা, সেই ক্ষমতা তুংগত আছিলে। 90ৰ দশকৰ শেষৰ ফালৰ পৰাই গুজৰাট ৰাজ্যখন বিজেপিৰ দখলত। 2022 চনৰ পৰা গুজৰাটৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, আৰু তেতিয়াৰ পৰাই, যোৱা প্ৰায়
মই যদি হিসাব কৰো 25 কৈ অধিক বছৰ বিজেপিৰ দখলত আছে গুজৰাট তৎসত্ত্বেও কিন্তু গেনিবেন ঠাকুৰ কংগ্ৰেছৰ হৈতে জড়িত হৈ আছিল দুবাৰ কৈ বিধায়ক হৈছে যথেষ্ট সক্ৰিয় তেওঁ নিজৰ সমষ্টিটোত বা নিজৰ বিধানসভা সমষ্টিটোত নিজৰ বিধানসভা সমষ্টিটোত তেওঁ বহুবাৰ দাবী উত্থাপন কৰিছিল হুৰা বন্ধ কৰাৰ দাবী উত্থাপন কৰিছিল গুজৰাট নিউ ড্ৰাই ষ্ট্ৰীট কিন্তু ইলিগেলি তেওঁৰ সমষ্টিটোত হুৰাৰ বেহা চলে বুলি বিভিন্ন সময়ত দাবী উত্থাপন কৰিছিল আৰু বিগত সময়ত যেতিয়া গুজৰাটৰ এখন আদালতে ৰাহুল গান্ধীক তেওঁৰ নেতা ৰাহুল গান্ধীক শাস্তি দিছিলে বা দোষী সাব্যস্ত কৰিছিল তেতিয়াও তেওঁ প্ৰতিবাদ সাব্যস্ত কৰি জেললৈ গৈছিল আৰু সেই গেনিবেন ঠাকুৰ এইবাৰ কংগ্ৰেছৰ সাংসদ গুজৰাটৰ এটা সমষ্টিৰ পৰা কংগ্ৰেছৰ সাংসদ 2014 চনত কংগ্ৰেছ শূন্য আছিলে গুজৰাটত 2019 চনত কংগ্ৰেছ শূন্য আছিল গুজৰাটত কিন্তু এইবাৰ খাতা খুলিলে বুলি ক'ব পাৰি কংগ্ৰেছে গেনিবেন ঠাকুৰৰ যোগেদি পৰৱৰ্তী সময়ত গেনিবেন ঠাকুৰৰ এই ৰাজনীতি কিদৰে আগবঢ়ায় বা কংগ্ৰেছে কেনেকৈ গুজৰাটত প্ৰভাৱ বিস্তাৰ কৰিবলৈ সক্ষম হ'ব সেয়া লক্ষণীয় হ'ব কিন্তু স্থানীয় কিছু কাৰকৰ কাৰণে এইবাৰ বিশেষকৈ বসনকান্তা সমষ্টিটোত যি ৰাইজ ভোটাৰ ৰাইজ তেওঁলোকে বিজেপিক পচন্দ নকৰিলে তেওঁলোকে কংগ্ৰেছক পচন্দ কৰিলে অৰ্থাৎ এইবাৰ নিৰ্বাচন যিধৰণে ৰাজনৈতিক বিশ্লেষকসকলে কৈ আছে স্থানীয় যিসমূহ কাৰণ বা স্থানীয় যিসমূহ ইছ্যু সেই ইছ্যুসমূহৰ ভিত্তিত হৈছে আৰু সেই ইছ্যুসমূহৰ ভিত্তিত নিৰ্বাচন হোৱাৰ কাৰণে আমাৰ সন্মুখত এনেধৰণৰ ফলাফলসমূহ আহিছে এনেধৰণৰ ঘটনাসমূহ সংঘটিত হৈছে প্ৰিয় দৰ্শক এই বাতৰিৰ শিৰোনাম দখল কৰাৰ কাৰণে এক বিশ্লেষণ আগবঢ়ালৈ বিশ্লেষণ কেনে পালে জনাব বা গুজৰাটত অনাগত সময়ত গেনিবেন ঠাকুৰৰ যোগেদি কংগ্ৰেছে প্ৰভাৱ বিস্তাৰ কৰিব পাৰিবনে নাই এই সন্দৰ্ভত আপোনালোকৰ মন্তব্য কি আমাক জনাব আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি মন্তব্য কৰিব পাৰিব আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি মন্তব্য কৰি থাকিব আৰু সমান্তৰালকৈ আমাৰ ফেচবুকত ইউটিউবত আৰু টিভিত সকলো বা বাতৰিৰ কাৰণে চাই থাকিব আমাৰ নিউজ 18 অসম নৰ্থ ইষ্ট এতিয়ালৈ এৰিছোঁ ধন্যবাদ